এতিয়া কথাটো হ'ল কি, আমি সেইখিনি আমি নিজে বুজিব লাগিব যে তাক কোনো বুজি নাই। আপুনি এনেকে আহি পেলাই ইহঁতৰ ল'ৰাটোক ধ্বংস কৰিছে, ইহঁতৰ ল'ৰাটোৱে বুজিব লাগিব যে আপুনি চাকৰি নাই কাৰণে যে আপুনি ঘৰ খগত সোমাই দিব বা কিবা কৰিব সেইটো কথা নহয় নহয়। আপুনি বেলেগ কৰক, তেখেতক পঢ়া শুনা বা কিবা হেৰি কৰক, কিন্তু ঘৰ খগৰ হ'ল কোনো চাকৰি আৰু বেলেগ কাম নাই। মই ভাবেটো নাই খোৱাবলৈ হাঁহি কামে হৈছে। আজি বিশ্ব গড় দিৱস 22 ছেপ্টেম্বৰ, আজি গড় দিৱসৰ দিনাখন মানুহ আমি এইবিলাক কাম হাতত ল'ব লাগে নেকি? ৭ বছৰ কাৰাদণ্ড দি বিবাহ হয় কৰিছে, তেওঁলোকৰ ফাইন কৰা হয়। গতিকে এনেকুৱা হেৰি আছে আইনত, মানে আপোনাৰ আইন কি, আমি সেইখিনি আমি নিজে বুজিব লাগিব যে তাক কোনো বুজি নাই। আপুনি এনেকে আহি পেলাই ইহঁতৰ ল'ৰাটোক ধ্বংস কৰিছে, ইহঁতৰ ল'ৰাটোৱে বুজিব লাগিব যে আপুনি চাকৰি নাই কাৰণে যে আপুনি ঘৰ খগত সোমাই দিব বা কিবা কৰিব সেইটো কথা নহয় নহয়। আপুনি বেলেগ কৰক, তেখেতক পঢ়া শুনা বা কিবা হেৰি কৰক, কিন্তু ঘৰ খগৰ হ'ল কোনো চাকৰি আৰু বেলেগ কাম নাই। মই ভাবেটো নাই খোৱাবলৈ হাঁহি কামে হৈছে। আজি বিশ্ব গড় দিৱস 22 ছেপ্টেম্বৰ, আজি গড় দিৱসৰ দিনাখন মানুহ আমি এইবিলাক কাম হাতত ল'ব লাগে নেকি? গড় খৰ্গ এইটো হেৰি কৰিলে কিবা কথা দেখাৰ ছাৰ এইটো অলপ কৈ দিয়ক। গড় খৰ্গ কিমান বছৰ দিন হ'ব কেনেকুৱা কিবা আৰু নহয় এইটো কৈ দিয়ক। কথাটো হৈছে গড় আমাৰ জাতীয় সম্পদ, আমি গড় সংৰক্ষণ কৰিব লাগে। আমাৰ ইয়াৰ যিখিনি আমাৰ লোকেল মানুহ আছে, স্থানীয় বাসিন্দা, সংৰক্ষণ আৰু সুৰক্ষাৰ ক্ষেত্ৰত আগবঢ়োৱা এখনি বাতৰনাক আপোনালোকে উপভোগ কৰিলে। আজি যিহেতু বিশ্ব গড় দিৱস,